ভাই বৰকাটো আজি আহি আমি উপস্থিত হৈছোঁ উত্তৰ নাবিল গাঁৱৰ আব্দুল নূৰ চাহাবৰ বাসভৱনত। তেওঁ আজি প্ৰায় এমাহৰ পূৰ্বে এমাহ ধৰি তেখেতৰ মানে ডায়েবেটিছ, অতিৰিক্ত ডায়েবেটিছ হোৱাৰ তেখেতৰ ডায়েবেটিছ বাষ্ট হৈ গ'ল বহি ফালে। তেখেতক আমি যোৱা ৰাতি অসম ৰাজ্যিক জমিয়তৰ সন্মানীয় সভাপতি মৌলানা মোস্তানাকৰ চাহাবক আমি এটা মেছেজ দিছিলোঁ। তেখেতক আমি মাত্ৰ 2 মিনিট সময় অতিক্ৰম কৰা নাই, লগে লগে তেখেতলৈ 10,000 টকা পঠাইছে। আজি আমি তেখেতৰ আনপুৰ হাউচৰ পৰা আনি আজি আমাৰ আম্বাৰী আঞ্চলিক জমিয়তৰ সভাপতি, আমাৰ আম্বাৰী আঞ্চলিকৰ জমিয়তৰ সহ সম্পাদক আৰু আমাৰ হৃদয় জিলা জমিয়তৰ সাধাৰণ সম্পাদক মুফতি গোলাম চাহাবক লৈ আহি আজি এই টকাখিনি আমাৰ আঞ্চলিকৰ সভাপতি মহোদয়ে তেখেতৰ হাতত অৰ্পণ কৰিব। আৰু আমি আম্বাৰী আঞ্চলিকবাসী হয় অসম ৰাজ্যিক জমিয়তৰ সন্মানীয় সভাপতি মহোদয়ক আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা আৰু তেখেতৰ সুস্বাস্থ্যৰে দীৰ্ঘায়ু কামনা কৰিছোঁ। মৌলানা মোস্তাকাল মুখৰ চাহাবে বুজাই আমাৰ তেখেত দহাগাৰ বেমাৰ বেমাৰ খবৰ শুনিয়া আইচোন দেখাত আই তেখেত দহাগাৰ আমাৰ দিছে দুৱাৰী কথা।